বৰা আৰু দৰং ওদালগুৰিৰ দিলীপ শইকীয়াই দাখিল কৰিব মনোনয়ন পত্ৰ। নগাঁৱত সুৰেশ বৰাৰ মনোনয়ন দাখিলৰ সময়ত উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মনোনয়ন দাখিলৰ পূৰ্বে উলিওৱা হ'ব বিশাল ৰেলীত অংশগ্ৰহণ কৰিব আৰু এই ৰেলীত অংশগ্ৰহণ কৰিয়েই সুৰেশ বৰাই মনোনয়ন দাখিল কৰিব সংগ দিব মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীক আদৰিবৰ বাবে নগাঁৱত এই মুহূৰ্তত প্ৰস্তুতি তুংগত। নগাঁৱৰ পিছতে তেওঁ যাব ঢেকিয়াজুলিলৈ। দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ মনোনয়ন পৰ্ব দাখিলত অংশগ্ৰহণ কৰি ঢেকিয়াজুলিত বিশাল জনসভা সম্বোধন কৰি নিৰ্বাচনী ৰণশিঙা বজাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। 1 এপ্ৰিলৰ পৰা ধাৰাবাহিক ৰূপত নামিছে মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ অভিযানত। 1 এপ্ৰিলত মাজুলীৰ পৰা ৰণশিঙা বজাইছিল মুখ্যমন্ত্ৰীগৰাকীয়ে চাইকেল ৰেলীৰে। 2024ৰ 2 এপ্ৰিলত ডিফুত জনসভা সম্বোধন কৰে, ৰেলীত অংশগ্ৰহণ কৰে, অমৰ সিং টিছৰ মনোনয়ন পৰ্বত অংশগ্ৰহণ কৰে, সৰুপথাৰত জনসভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। কালি 3 এপ্ৰিলৰ দিনটোত বৰাকত ৰণশিঙা বজাইছিল মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু ঠিক তেনেদৰে আজিও কেইবাটাও কাৰ্যসূচীৰে নিৰ্বাচনী প্ৰচাৰ অভিযান চলাব মুখ্যমন্ত্ৰীগৰাকীয়ে। বিজেপিৰ দুগৰাকীকৈ প্ৰাৰ্থী, নগাঁৱৰ প্ৰাৰ্থী সুৰেশ বৰা আৰু দৰং ওদালগুৰিৰ প্ৰাৰ্থী সাংসদ দিলীপ শইকীয়াৰ মনোনয়ন পত্ৰ দাখিলত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। নগাঁৱৰ প্ৰাৰ্থী সুৰেশ বৰাৰ মনোনয়নত অংশগ্ৰহণ কৰিব ক্ষন্তেক সময় পাছতে নগাঁৱত উপস্থিত হ'ব, কাৰণ এতিয়া মৰিগাঁৱত কাৰ্যসূচী আছে। মুখ্যমন্ত্ৰী মৰিগাঁৱৰ পৰা নগাঁৱলৈ যাব মুখ্যমন্ত্ৰী ডঃ শৰ্মা। নগাঁৱত প্ৰস্তুতি কেনেকুৱা আজিৰ এই কাৰ্যসূচীৰ, সেই বিষয়ে আমি জানিম। আমাৰ নগাঁৱৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছোঁ। নীলোৎপল, কিমান সময়ত আছে মুখ্যমন্ত্ৰীৰ এই প্ৰচাৰসূচী? মনোনয়ন পত্ৰ কিমান সময়ত দাখিল কৰিব? ৰেলী কিমান সময়ত বাহিৰ কৰিব বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাই? নীলোৎপল, আমি নীলোৎপলৰ সৈতে যোগাযোগ স্থাপন কৰিম। নগাঁৱতো এক উৎসৱমুখৰ পৰিৱেশে আজি বিৰাজ কৰিছে বিজেপি শিবিৰত। এক আকৰ্ষণীয় যুঁজ নগাঁও সমষ্টিত কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈ, এ আই ইউ ডি এফৰ আমিনুল ইছলাম আৰু বিজেপিৰ প্ৰাৰ্থী হৈছে সুৰেশ বৰা। সংযুক্ত হৈছোঁ নীলোৎপল বৰাৰ সৈতে। নীলোৎপল, কিমান সময়ত সুৰেশ বৰা ৰেলী বাহিৰ কৰা হ'ব? মুখ্যমন্ত্ৰীগৰাকী কিমান সময়ত উপস্থিত হ'ব? আজিৰ এই কাৰ্যসূচীৰ বিষয়ে সবিশেষ এই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰে। নিশ্চয় জয়ন্ত, আজি মুখ্যমন্ত্ৰীগৰাকী আহি 11:30 বজাত আহি ইয়াত উপস্থিত হ'বহি। মই দেখুৱাইছো বৰ্তমান মঞ্চ সাজু কৰা হৈছে। আমি যদি চাওঁ নগাঁৱৰ যি ITI ফিল্ডত বৰ্তমান ইয়াত সাজু কৰা হৈছে মঞ্চ, 11:30 বজাত মুখ্যমন্ত্ৰীগৰাকী হেলিকপ্টাৰ অৱতৰণ কৰিব নগাঁৱত, আৰু নগাঁৱত আহি পেলাই তেওঁ ইয়াত যি জনসভাত অংশগ্ৰহণ কৰিব। মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াত জনসভাত অংশগ্ৰহণ কৰাৰ পিছতেই ইয়াৰ পৰা এক বিশাল শোভাযাত্ৰাৰে প্ৰায় 50,000 লোকৰ ইয়াত সমাগম হ'ব, আৰু ইয়াৰ পৰা এক বিশাল শোভাযাত্ৰাৰে মুখ্যমন্ত্ৰীগৰাকী যাব নগাঁও জিলা আয়ুক্তৰ কাৰ্যালয়, নগাঁও জিলা আয়ুক্তৰ কাৰ্যালয়ত গৈ সুৰেশ বৰাৰ মনোনয়ন পত্ৰ দাখিল কৰিব। মই জয়ন্ত এটা কথা পুনৰ কৈছো যে নগাঁৱৰ যি আজি দুজনকৈ প্ৰাৰ্থী আজি মনোনয়ন পত্ৰ দাখিল কৰিব, নগাঁৱত নগাঁৱৰ বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ আজি মনোনয়ন পত্ৰ দাখিল কৰিব। প্ৰদ্যুৎ বৰদলৈ আজি দিনৰ 1 বজাত নগাঁৱৰ জিলা যি কংগ্ৰেছৰ কাৰ্যালয়ৰ পৰা তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যাব। আৰু লগতে আজি এটা কথা কৈছো, কিন্তু আজি সকলোতকৈ ডাঙৰ যি বিশেষ আকৰ্ষণ হৈছে মুখ্যমন্ত্ৰীগৰাকী যিহেতু আহিব আৰু নিৰ্বাচনী বতৰত মুখ্যমন্ত্ৰীগৰাকীৰ যি নিৰ্বাচনী ভাষণ বা তেওঁৰ উপস্থিতিয়ে যথেষ্ট আকৰ্ষিত কৰে ৰাইজক। গতিকে নগাঁও লোকসভা সমষ্টি এইবাৰ যথেষ্ট প্ৰতিদ্বন্দ্বিতা হ'ব। মই আমি আগতেও কৈছো যে নগাঁৱত 3 কোটীয়া প্ৰতিদ্বন্দ্বিতা হ'ব। নগাঁৱত বিজেপিৰ পৰা সুৰেশ বৰাক প্ৰাৰ্থিতা প্ৰদান কৰা হৈছে। নগাঁও সমষ্টিত ইপিনে কংগ্ৰেছৰ দখল আছে, সাংসদ প্ৰদ্যুৎ বৰদলৈ পুনৰ প্ৰতিদ্বন্দ্বিতা কৰিছে, আৰু লগতে এ আই ইউ ডি এফৰ বিধায়ক যি ধিঙৰ বিধায়ক আমিনুল ইছলাম এবাৰ প্ৰতিদ্বন্দ্বিতা কৰিছে। আমিনুল ইছলাম ইতিমধ্যে যোৱাকালি তেওঁ যি মনোনয়ন পত্ৰ দাখিল কৰিছে তেওঁ সংগ দিছিলে বৰদলৈ ৰাজবলৈ, আৰু এ আই ডি এফে কৈছে যে নগাঁও লোকসভা সমষ্টিত এইবাৰ তেওঁলোকে বিজেপি পৰাভূত কৰিব, তেওঁলোকে নগাঁও দখল কৰিব। কিন্তু কিন্তু নীলোৎপল, যদি চোৱা হয় মুখ্যমন্ত্ৰীগৰাকীয়ে নগাঁও সমষ্টিক লৈ নিজেই ভৱিষ্যৎবাণী কৰি কৈছে যে 3 কোণীয়া প্ৰতিদ্বন্দ্বিতা হ'লেও বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰা সহজেই ওলাই যাব, বিজেপিৰ প্ৰাৰ্থীগৰাকী জয়ী হ'ব বুলি ভৱিষ্যৎবাণী কৰিছে মুখ্যমন্ত্ৰীয়ে। আৰু শেহতীয়াকৈ যদি চোৱা হয় যি নগাঁও সমষ্টি সংখ্যালঘু ভোটাৰে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰে, য'ত নেকি 57% সংখ্যালঘু ভোটাৰ আছে, শেহতীয়াকৈ কিন্তু সংখ্যালঘু হাজাৰ হাজাৰ কংগ্ৰেছ আৰু এ আই ডি এফৰ সংখ্যালঘু কৰ্মীয়ে যোগদান কৰিছে বিজেপিত।
নিশ্চয় নিশ্চয় জয়ন্ত জি মুখ্যমন্ত্রীগুলো ইতিমধ্যে কৈছে তিনিগুণীয়া প্রতিনিধি সভা, আর আমি যদি কথা উল্লেখ করেছি 57% সংখ্যালঘু ভোটার আছে সেয়া অফিসিয়াল ডাটা, কিন্তু আনঅফিসিয়াল যদি আমি চাও তেনে সংখ্যালঘু ভোটারের সংখ্যা নগাঁও লোকসভা সমষ্টিত 60%। আর মানে একটা কথা কব লাগবে যে আপনি যদি কথা কৈছে যে AIDF হোক বা কংগ্রেসে হোক ইতিমধ্যে যে বহু সংখ্যক সংখ্যালঘু লোকে বিজেপি যোগদান করেছে, আর এক কথায় সকল রাজ্যের সকল দৃষ্টি আকর্ষণ করেছে, কারণ নগাঁও দেখলে পাওয়া গেছে যে রাজ্যের বিভিন্ন প্রান্ত যদি দেখলে পাওয়া যায় যে সংখ্যালঘু ভোটারের পছন্দ বিজেপি নহয়, কিন্তু ইয়ার ব্যতিক্রম নগাঁও। নগাঁও নিতেও দেখাইছে যে নগাঁও নিতেও কিন্তু সংখ্যালঘু কংগ্রেসিয়ে হোক বা AIDF হোক আহি বিজেপি যোগদান করেছে। আর যাকালি যদি কথা কৈছে যে আমি আমি যদি চাও আমিনুল ইসলাম আর যদি প্রদ্যুৎ বড়ুয়ার মাঝে যদি ভোটের বিভাজন হয় তাহলে সুরেশ বড়ার ইয়াত নিশ্চয়ক সুযোগ আছে, সুরেশ বড়া হয়তো ইয়ার পর জয়ী হয়ে যাব পারে, কিন্তু সেয়া নির্ভর করব সংখ্যালঘুর ভোটারের উপর, কারণ ইয়াত নির্ণায়ক ভূমিকা গ্রহণ করবে সংখ্যালঘু ভোটারে। 60% সংখ্যালঘু ভোটার আছে, পূর্বে 38% সংখ্যালঘু ভোটার আসে, তেতিয়া কিন্তু AIDF প্রার্থী নিদিওতে ইয়াত প্রদ্যুৎ বড়ুয়ারে 15,000 ভোটত কিন্তু জয়ী হয়েছে রূপক শর্মাক হরুয়াই। গতি ইয়ার পূর্বে যেটা AIDF প্রার্থী দিয়েছিল তো প্রত্যেকবার দেখলে পাওয়া যায় রাজেন গোহাই ইয়াত বৃহৎ ব্যবধানত প্রায় 1.5-2 লাখ ভোটত জয়ী হয়ে গেছিল লোকসভালে। গতি এইবার কিন্তু সংখ্যালঘু ভোটারের সংখ্যা 60%, গতি এবার যথেষ্ট কষ্ট হব বিজেপির ভাবে। আর এবার কংগ্রেসে কিন্তু যথেষ্ট আত্মবিশ্বাসী হয়ে আছে, কারণ যেহেতু ইয়াত সংখ্যালঘু ভোটারের সংখ্যা বৃদ্ধি পালে, সামগুড়ি, রূপহী, ঢিং, লাহরিঘাটৰ দৰে সমষ্টি বর্তমান নগাঁও অন্তর্ভুক্ত হল, কিন্তু তার লগতে আর একটা কথা কব লাগিব যে সামগুড়ি, রূপহী, ঢিং, সামগুড়ি, লাহরিঘাট বা বটদ্রায় চারিগী যে বিধায়ক আছে, শিবামণি বড়া, আসিফ নজর, রকিবুল হুসেন, নুরুল হুদা, কি আন্তরিকতার কংগ্রেসের ভাবে ইয়াত কাম করেছে তার উপর প্রদ্যুৎ বড়ুয়ার ভবিষ্যৎ নির্ভর করব। জয়ন্ত নিশ্চয়, আর এই দিকসমূহর যথেষ্ট আকর্ষণ এটা নগাঁর যুঁজখনক বৃদ্ধি পাইছে রাইজর মাজতো। মুখ্যমন্ত্রী আহিব, মুখ্যমন্ত্রী আহি আজির এই ছবিখন কেনেদরে সলাই পেলায় সেয়াও লক্ষণীয় হব, কারণ মুখ্যমন্ত্রী যতেই গৈছে তাতেই চমক সৃষ্টি করে গৈছে। মুখ্যমন্ত্রী ভবিষ্যৎবাণী করেছে তিনিকুণীয়া প্রতিদ্বন্দ্বিতা হলেও নগাঁও বিজেপিরে জয় হওয়াটো নিশ্চিত। নীলোৎপল ধন্যবাদ এই মুহূর্তে, পরবর্তী সময়ত আমি পুনের সংযুক্ত হম আপনার সঙ্গে। বৃহস্পতিবারে ডিব্রুগড় টিংখাঙত মুখ্যমন্ত্রীর বিশাল জনসভা, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক আদরিবলৈ হাজু টিংখাংবাসী রাইজ। 1,000-1,500 মহিলায় স্কুটি চলাই রেলি করে আদরণি জানাব মুখ্যমন্ত্রী ডক্টর শর্মাক। টিংখাঙর মহিলা মর্চার উদ্যোগত গ্রহণ করা এই পদক্ষেপ অনন্য আর ব্যতিক্রমী হিসাবে পরিগণিত হব। টিংখাঙর রাজগড়স্থিত বিজেপি সমষ্টির মুখ্য নির্বাচনী কার্যালয়ত এক সংবাদমেলত এই কথা সদরি করে অসম প্রদেশ বিজেপির মুখপাত্র তথা টিংখাং সমষ্টির তত্ত্বাবধায়ক সুভাষ দত্তই। আর মুখ্যমন্ত্রী ডাঙরিয়ার এই আগমনের উপলক্ষে আমার ভারতীয় জনতা পার্টি মহিলা মর্চার আমার তিনটা মন্ডলের যখন কার্যকর্তা আছে প্রায় 1,000 মহিলায় তেখেতকলে স্কুটি রেলি করে মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার সভালে যাব, যে মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় মহিলাসকলক বহুত দিছে, মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার সম্মানের অর্থে আমার মহিলা মর্চাই একটা রেলি বাহির করব। রেলি তো দুটা সাইডের যাব, আমার টিংখং, দিলিবাড়ি, রাজগড় আর বরগাম এই চারিটা পঞ্চায়েত, কেন্দুগুড়ি এই চারিটা পঞ্চায়েতর আমার মহিলা সকল রাজগড় আমার যেটু চারিআলি, রাজগড় চারিআলির তখেসকলে যাব, আর বাকি পঞ্চায়েতবিলাকর আমার যখন মহিলা কার্যকর্তা আছে তেখেতকলে ঘুটুং সিগা, লেঙেরি ঘুটুং সিগা তেখেতকলে লগ লাগিব, আর তারপর তেখেতকলে সমদল করে ওগুড়ি আমার সভাস্থলীলৈকে আহিব, তার কারণে ব্যাপক প্রস্তুতি চলোৱা হৈছে। লাইভ আওয়ারত আমি খবরধারা অব্যাহত রাখিম, সময় হৈছে এটা বাণিজ্যিক বিরতির। টেক্সট হেডলাইন্স আগবঢ়াইছে এভরিডে মশালা।